বুধবাৰে বিটিআৰ কোকৰাঝাৰ জিলাৰ এক নং পৰ্বতজোৰা পৰিষদীয় সমষ্টিৰ এম চি এল এ মুনমুন ব্ৰহ্মই সদল বলে পাণবাৰী ভেড়া ছাগলীৰ প্ৰজনন পামত আকস্মিক পৰিদৰ্শন কৰি নানা ধৰণৰ প্ৰশ্নৰে থকা সৰকাৰে প্ৰজনন পামৰ কৰ্মচাৰীক পৰিদৰ্শনকালত বি পি এফ দলৰ ভালেসংখ্যক নেতৃবৃন্দই সংগ দিয়ে। হাতত ভেড়া ছাগলী প্ৰজনন পাম সন্দৰ্ভত বি পি এফৰ এম চি এল এ মুনমুন ব্ৰহ্মৰ মন্তব্য আছে, সেয়া শুনাই লৈছো। কাম কাজ কি চলি আছে ৰাইজৰ কাৰণে, অফিচবিলাক ৰাজহুৱা চৰকাৰী অফিচবিলাক ৰাইজৰ কাৰণে কাম হৈ আছে নে নাই সেইটো চাবলৈ আহিছো মই। পশু বিভাগ এনিমেল হাজবেণ্ডেৰী ইয়াতে যি অৱস্থা দেখিছো, আমাৰ ইয়াতে চব কৃষি প্ৰধান এৰিয়া হয়, গতিকে পশু লৈয়েই আমি ধন, পশু আমাৰ ধন এইটো এৰিয়াত, গতিকে আজি পশু চিকিৎসালয়ৰ আৰু এনিমেল হাজবেণ্ডেৰীৰ যি অৱস্থা সেইটো খুবেই দুৰ্ভাগ্যজনক। ষ্টাফ নাই, তলা বন্ধ, ইয়াতে হেৰি এটা গটাৰী ফাৰ্ম এটা আছে সেইটোও ডিফাংক চলি আছে। বি টি চিৰ প্ৰমোদ বড়োৰ নেতৃত্বত ডিপাৰ্টমেণ্টবিলাক, সকলো ডিপাৰ্টমেণ্টবিলাক ডিফাংক হৈ আছে, গতিকে দুৰ্ভাগ্যজনক। চাবলৈ পাৰিলে নে আপুনি ফাৰ্মখন? নাই, এইটো বন্ধ হৈ আছে, সিহঁতে কেতিয়া খোলে কেতিয়া বন্ধ কৰে সেইটোৰ কোনো সিহঁতৰ সময় ৰুটিন নাই। মুঠতে ইয়াতে ৰাইজৰ কাম হোৱা নাই, যিমান অফিচিয়েল অফিচ আছে সেইটো ৰাইজৰ কাৰণে কাম কৰিব লাগে, কিন্তু দেখা পাইছোঁ যে বি টি চিত প্ৰমোদ বড়োৰ নেতৃত্বত সকলোবিলাক অফিচ ৰাইজৰ কাৰণে, যি অফিচবিলাক খোলা থাকিব লাগে সেই অফিচবিলাক ৰাইজৰ কাৰণে কাম কৰা নাই, ডিফাংক হৈ আছে। প্ৰমোদ বড়োৰ ইউ পি পি এল চৰকাৰ। যোৱা পৰিষদ নিৰ্বাচনত আমি বি ডি চিত পৰিৱৰ্তন আনিম, হাগ্ৰামাৰ 17 বছৰীয়া কালত দুৰ্নীতি হৈছিল, কি পৰিৱৰ্তন আহিলে তেনেহ'লে আপুনি কওক? এইটোৱেই পৰিৱৰ্তন ইহঁতৰ কাৰণে, এইটোৱেই পৰিৱৰ্তন। কেলেংকাৰী, অফিচ ডিফাংক, ৰাইজৰ কাম নকৰা, উন্নতি নকৰা, লুণ্ঠন কৰা, এইটোৱেই প্ৰমোদ বড়োৰ ইউ পি পি এল চৰকাৰৰ পৰিৱৰ্তন। পৰ্বতজোৰাৰ পৰা কৰুণা অধিকাৰীৰ ৰিপৰ্ট, অসম আদিত্য।